নমস্কাৰ দুটা সংবাদৰ সৈতে ষ্টুডিঅত মই প্ৰিয়ংকা আইছো খবৰ মাজলৈ দীঘলী পুখুৰী পাৰৰ গছ কটাৰ পৰিৱৰ্তে বিকল্প সিদ্ধান্ত ৰাস্তা মুখ্যমন্ত্ৰী গুৱাহাটীৰ ঐতিহ্য আৰু পৰিৱেশ অক্ষুণ্ণ ৰখাৰ বাবে চৰকাৰ বদ্ধপৰিকৰ বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী প্ৰতিবাদৰ পিছতে সামাজিক মাধ্যম যোগে এই কথা জনালে মুখ্যমন্ত্ৰী তিনি দিনৰ এছবিআইৰ জিম্মা ট্ৰেডিং প্ৰবঞ্চক স্বপ্ননীল দাস জেলৰ পৰা আদালতত হাজিৰ কৰি স্বপ্ননীলক জিম্মাত ললে কেন্দ্ৰীয় তদন্তকাৰী সংস্থাটোৱে ইতিমধ্যে স্বপ্ননীলৰ সকলো তথ্য সিবিআইলৈ হস্তান্তৰ কৰিছিল আৰক্ষীয়ে আজি সিজিএম আদালতত হাজিৰ কৰোৱা হ'ব মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনক দীপাংকৰক জেৰাৰ বাবে জিম্মাত বিচাৰিব আৰক্ষীয়ে নিশা পানবজা থানাত লকাপত ৰখা হ'ল মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনক মঙ্গলবাৰে গোৱাৰ পৰা গুৱাহাটীলৈ অনা হয় মহাপ্ৰবঞ্চক দীপাংকৰ গুৱাহাটীলৈ অনাৰ পিছতে বৰজাৰ বিমান বন্দৰৰ লগতে পানবজা আৰক্ষী থানাত ভিৰ কৰিলে বহু সংখ্যক ভুক্তভোগী দীপাংকৰে ডিবি ষ্টকৰ নামত লুটিছিল হাজাৰ হাজাৰ কোটি টকা ৰাজ্য কপাই যোৱা ধাৰাবাহিক বোমা বিস্ফোৰণৰ 16 বছৰ 2008 চনৰ 30 অক্টোবৰত মহানগৰী গণেশগুৰিকে ধৰি ৰাজ্যৰ কেইবাটাও স্থানত সংঘটিত বোমা বিস্ফোৰণ নিহত হৈছিল কেইবাগৰাকীও লোক গণেশগুৰিত এইবাৰ চৰকাৰে নাপাতিলে শ্ৰদ্ধাঞ্জলি অনুষ্ঠান নিউজ18 অসম নৰ্থইষ্ট বাতৰি পাছতে সম্বিত্ৰ ঘূৰাই আহিল চৰকাৰী প্ৰতিনিধি বাতৰি পৰিবেশনৰ পিছত প্ৰশাসনে সামান্যভাৱে আয়োজন কৰিলে শ্ৰদ্ধাঞ্জলি অনুষ্ঠান মাজত নৱজাতক ক্ৰয় বিক্ৰয় ভয়ংকৰ কাণ্ডৰ নতুন তথ্য চিকিৎসক ডক্টৰ চন্দ্ৰজিৎ দলেৰ কুকাণ্ড ফাদিল কৰিলে এজন প্ৰত্যক্ষদৰ্শীয়ে ডিব্ৰুগড় এমচিএইচৰ চৌহদতে বিক্ৰী কৰা হৈছিল নৱজাতকটিক এগৰাকী নাৰ্ছে চিকিৎসকজনৰ সৈতে যোগাযোগ কৰি দিয়াৰ অভিযোগ পূৰ্বৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটকৰ বাবে মুকলি হ'ব হাতী সাফাৰী ইতিমধ্যে সম্পন্ন হৈছে হাতীৰ স্বাস্থ্য পৰীক্ষা মাউটৰ প্ৰশিক্ষণকে ধৰি যাৱতীয় সকলো কাম কাজ গহৰা বনাঞ্চলত ৰাইডিং টাৱাৰ আটক ধুনীয়াকৈ সজাই তোলাৰ লগতে সাজু কৰা হৈছে গাদী শোণিতপুৰৰ মিছামাৰীত বন্যহস্তী উপদ্ৰৱ বন বিভাগে নতুনকৈ স্থাপন কৰা সৌৰ শক্তি তাঁৰৰ খুঁটা ভাঙিলে হাতীয়ে মিছামাৰীত সেনাই ৰূপাই বন্যপ্ৰাণী অভয়াৰণ্যৰ সীমাত বন বিভাগে নতুনকৈ স্থাপন কৰা সৌৰ শক্তি তাঁৰ কলিয়াবৰত অব্যাহত ঢেকীয়াপতীয়া বাঘৰ আতংক হাতীমুৰাত এতিয়া এটা দুটা নহয় তিনিটাকৈ ঢেকীয়াপতীয়া বাঘে চলাইছে সন্ত্ৰাস বন বিভাগৰ বিপৰীতে বাঘ খেদিছে আতংকিত ৰাইজে এসপ্তাহ হাতীমুৰাত ট্ৰাক চলাইছে বাঘে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পিছত অযোধ্যাত পূৰ্বতকৈ অধিক জাক-জমকতাৰে দীপাৱলীৰ আয়োজন কৰা হৈছে দীপাৱলীৰ সংস্কৃতি পৰম্পৰা আৰু আধ্যাত্মিকতাৰ সংগমস্থলীত পৰিণত হৈছে ৰাম জন্মভূমি অভিলেখ সংখ্যক 25 লাখ মাটিৰ চাকিয়ে পোহৰাব অযোধ্যাৰ ৰাম কথা উদ্যানত ছখন দেশৰ ৰামলীলা প্ৰদৰ্শনৰ ব্যৱস্থা কৰা হৈছে মিয়ানমাৰ নেপাল থাইলেণ্ড মালয়েছিয়া কম্বোডিয়া ইণ্ডোনেছিয়া শিল্পীয়ে পৰিৱেশন কৰিব ৰামলীলা অযোধ্যাৰ 10টাকৈ স্থানত প্ৰদৰ্শিত হ'ব অনুষ্ঠান দৰঙত দীপাৱলী উদযাপনৰ ব্যস্ততা মাটিৰ চাকিকে ধৰি বিভিন্ন ৰঙৰ লাইটেৰে ভৰিছে এতিয়া চিপাজাৰৰ বজাৰ বিপণীসমূহত ৰং বিৰঙৰ লাইট ক্ৰয় কৰিবলৈ ভিৰ কৰিছে গ্ৰাহকসকলে পূৰ্বতকৈ হ্ৰাস পাইছে চীনা লাইট তথা পতাকাৰ চাহিদা দীপাৱলীক লৈ অন্তহীন ব্যস্ততা কামপুৰৰ কুমাৰপট্টিৰ মৃৎশিল্পীসকলে প্ৰস্তুত কৰিছে হাজাৰ হাজাৰ মাটিৰ চাকি বিভিন্ন বজাৰলৈ বিক্ৰীৰ বাবে ৰপ্তানি মাটিৰ চাকি থলুৱা শিল্পক জীয়াই ৰখাৰ আহ্বান পৰম্পৰা জীয়াই ৰখা মৃৎশিল্পীসকলৰ গহপুৰৰ দীপাৱলী উদযাপনৰ ব্যস্ততা গহপুৰৰ দীপাৱলী বজাৰত গ্ৰাহকৰ ভিৰ বিভিন্ন ব্ৰেণ্ডৰ ফটকা আতচবাজিৰে ভৰি পৰিছে গহপুৰৰ আতচবাজি দোকানসমূহ এই বৰ্ষত পূৰ্বতকৈ হ্ৰাস পাইছে চীনা লাইট তথা ফটকাৰ চাহিদা হোজাইত কালী পূজাৰ আনন্দ উৎসাহ প্ৰতি বছৰৰ দৰে এই বছৰো হোজাই নভংগা চামুণ্ডী কালী মন্দিৰ পৰিচালনা কমিটিৰ উদ্যোগত কালী পূজা সপ্তম শতিকাৰ ডিমাচা কছাৰী বজাৰ ৰজাৰ দিনৰে পৰা চলি আহিছে এই কালী পূজাখন শিৱসাগৰ তৎপৰ প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদ আতচবাজি দোকানে দোকানে অভিযান চলাইছে প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদে অধিক প্ৰাবল্যৰ ফটকা অধিক প্ৰদূষণ সৃষ্টিকাৰী ফটকা বিক্ৰীৰ নিষেধাজ্ঞা জাৰি কৰিছে পৰিষদে কলিয়াবৰত শ্ৰীকৃষ্ণৰ ৰাসলীলা প্ৰস্তুতি জখলাবন্ধাৰ বাঘজানত ৰাসলীলাৰ আখৰা বাঘজান সাৰ্বজনীন ৰাস উৎসৱ উদযাপন সমিতিৰ সৌজন্যত আৰু আলপনা মহিলা কমিটিৰ ব্যৱস্থাপনাত 15 নৱেম্বৰত প্ৰদৰ্শন কৰা হ'ব শ্ৰীকৃষ্ণৰ ৰাসলীলা টিয়ক সোণাৰী গাঁৱত ৰাস উৎসৱৰ প্ৰস্তুতি দুপৰ নিশালৈকে কলিয়াবৰৰ মঞ্চে চলিছে এতিয়া কংসবধৰ আখৰা কণকণ শিশুৰ পৰা বৃদ্ধলৈ সকলো ব্যস্ত ৰাসৰ আখৰাত সোণাৰী গাঁৱৰ ৰূপজ্যোতি কলা মণ্ডলৰ ৰাস মঞ্চত প্ৰদৰ্শিত হ'ব শ্ৰীকৃষ্ণৰ ৰাসলীলা ডিগবৈ অসমীয়া বালিজানত বৃহৎ পৰিমাণৰ চোৰাং কনডেন্স তেল জব্দ কৰা হৈছে চোৰাং তেল ভৰ্তি 50 লিটাৰ 25টা গেলেন জব্দ কৰিছে আৰক্ষীয়ে ঘটনাত আৰক্ষী জালত পৰিছে এটা তেল চোৰ অইল পৰিবাহী পাইপৰ পৰা চুৰি কৰিছিল তেল বঙাইগাঁৱত পুনৰ উদ্ধাৰ অতি বিষাক্ত ৰাছেল ভাইপাৰ জিলাখনৰ চেঁচাপানী গাঁৱত এঘৰ লোকৰ পাকঘৰত উদ্ধাৰ কৰা হয় ৰাছেল ভাইপাৰৰ সাপ সৰ্পমানৱ হৰমোহন ৰাভাই সাপডাল উদ্ধাৰ কৰে Dhemazit matra 30,000 টকাত বিক্ৰি কৰিলে নিজৰ সদ্যজাত সন্তানক চন্দ্ৰজিত দলে নামৰ চিকিৎসকজনৰ ঘৰৰ পৰা উদ্ধাৰ কৰা হৈছে বিক্ৰী কৰা নৱজাতকটি এই ঘটনাক লৈ ধেমাজিত চাঞ্চল্যৰ সৃষ্টি নৱজাতক ক্ৰয় বিক্ৰয় চিকিৎসক চন্দ্ৰজিত দলে জড়িত থকাৰ সন্দেহ কৰিছে সকলোৱে এই ঘটনাত চিলাপথাৰ আৰু আনেগৰাকী মহিলা জড়িত থকাৰ কথা পোহৰলৈ আহিছে এখন ভয়ংকৰ নৱজাতক বিক্ৰী বজাৰ চলি থকাৰ সন্দেহ কৰা হৈছে Hemaji CWC Toronto, Dibrugarh, Assam Chikitsa Mahavidyalaya Hospital, Novojatok Bikri, Bhoyankar Tothyo Poharlai Ahise. Silapothar Baby Piku Sohoria Namor Egoraki Mohilai Novojatok 30,000 Tokat Kroy Korisil. Jaspurot Songghotito Hol Ek Narokiyo Ghotona. Akhitipor Briddha Egoraki Nirjatit Hoar Obhijog Utthapon Hoise. Nijor Bhatijake 88 Bosoria Briddha Egoraki Kamonar Boli Hoise Boli Utthapon Korise Obhijog. Nirjatita Briddha Egoraki Chikitsa Byabostha Korise Arokhiye. Ghotona Poharlai Ahar Pichote Lompot Gitartho Bordoloi Korise Polayan. Hemazi নৱজাতক বিক্ৰী ঘটনাত এমচিএছৰ অধীক্ষক ডক্টৰ ধ্ৰুবজ্যোতি ভূঞাৰ প্ৰতিক্ৰিয়া নৱজাতকটো জন্ম হতে আছিল প্ৰিমেচিউৰ এমচিএছৰ চিকিৎসাৰ পিছতে পিতৃ মাতৃক সমজাই দিয়া হৈছিল ঘটনাৰ সৈতে জড়িত নহয় এমচিএছৰ চিকিৎসক কৰ্মচাৰী দৌল গোবিন্দ মন্দিৰৰ দৰ্শনলৈ আহি সন্ধানী হোৱা মহিলাৰ মোবাইল আৰু বেগ উদ্ধাৰ কৰা হৈছে জুৰিদাখৰ মোবাইলটো উদ্ধাৰ কৰা হৈছে অষ্টকান্ত দেৱালৰ বিষ্ণুপদৰ সমীপত 24 অক্টোবৰৰ পৰা সন্ধানী হৈ আছে মহিলাগৰাকী Dol Gobind Mondir CCTV footage স্পষ্ট জুৰিদাসৰ উপস্থিতি মহিলাগৰাকীয়ে কোনো দুষ্ট চক্ৰ কবলত পৰা সন্দেহ কৰিছে পৰিয়ালে নিৰ্দিষ্ট মহিলাগৰাকীক বিচাৰি অভিযান অব্যাহত ৰাখিছে মহানগৰ আৰক্ষী উত্তৰ গুৱাহাটীত উপস্থিত মহিলাগৰাকীৰ পৰিয়াল শিৱসাগৰৰ ONGC কাণ্ডৰ মূল অভিযুক্তৰ আত্মসমৰ্পণ শিৱসাগৰ আদালতত আত্মসমৰ্পণ মূল অভিযুক্ত তাহিৰ হোসেনৰ ঘটনাৰ 13 দিন পিছত আত্মসমৰ্পণ কৰে মূল অভিযুক্ত তাহিৰুলে সোমবাৰে নিশা 9 বজাত শিৱসাগৰ আদালতত আত্মসমৰ্পণ কৰে আত্মসমৰ্পণৰ পূৰ্বে তাহিৰুলৰ ঘৰত দুবাৰকৈ আৰক্ষী চলাইছিল অভিযান ONGCৰ বিষয়ে অপহৰণৰ পৰিকল্পনা কৰিছিল এটা গেঙে ইতিমধ্যে গেংটোৰ কেইবাটাও দুৰ্বৃত্তক গ্ৰেপ্তাৰ কৰিছে আৰক্ষী অপহৰণৰ সৈতে জড়িত ইছাত লতিফ প্ৰাক্তন আলফা সদস্য ৰাহুল হাজৰিকা ওৰফে লাদেন সফিকুল ৰহমান ত্ৰিনয়ন বাৰুৱাটি মুবিন হাজৰিকা আৰু জেৰিফত আহমেদ ঘটনা সন্দৰ্ভত শিৱসাগৰৰ বকতা নেমুগুৰি আৰক্ষী থানাত ৰুজু হৈছে গোচৰ তাহিৰুলৰ ঘৰৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে বহু আপত্তিজনক নথিপত্ৰ সামগ্ৰী 40 খনৰ অধিক সিম কাৰ্ড আৰু 16 টাকৈ মোবাইল ফোন আৰক্ষী তদন্তত পোহৰলৈ আহিছে যে অপহৰণৰ পূৰ্বে ধৃত 28 জন অভিযুক্ত খুলিছিল সুকীয়াকৈ বেংক একাউণ্ট মহানগৰী বেলতলা ত্ৰিপুৰা ৰোডত SDF অভিযান মঙলবাৰে চলা অভিযানত এজন ড্ৰাগ সৰবৰাহকাৰীৰ পৰা 21টা ড্ৰাগ ভৰ্তি কণ্টেইনাৰ নগদ 8000 টকা মোবাইল ফোন আৰু এখন বুলেট জব্দ কৰিছে ধৃত সৰবৰাহকাৰীজন হৈছে দৰঙৰ মজনুৰ হোসেন উত্তৰ গুৱাহাটীৰ ফুলুং উপস্বাস্থ্য কেন্দ্ৰত চুৰৰ লুটপাট উক্ত চিকিৎসালয়খনৰ তিনপাটে খুলি লৈ গৈছে চুৰে লগতে ৰোগীক স্বাস্থ্য পৰীক্ষা কৰা মেচিন নিলে চুৰে চিকিৎসালয়ৰ সংলগ্ন CCTV কেমেৰাত বন্দী হৈছে চুৰি কাণ্ডৰ সমগ্ৰ দৃশ্য মেৰাপানী তৰাণীত সুপাৰী ভৰ্তি ট্ৰাক জব্দ কৰা হৈছে মেৰাপানী 4 নং তৰাণীৰ কল্যাণপুৰত মেৰাপানী আৰক্ষীয়ে জব্দ কৰে সুপাৰী ভৰ্তি ট্ৰাকখনত 17 বস্তালৈকে বাৰ্মি সুপাৰী আছিল ইফালে ট্ৰাকখনৰ চালকে আৰক্ষী অহাৰ উমান পাই বাহনেৰে পলায়ন কৰে নলবাৰীৰ বৰাজলত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে সোমবাৰে নিশা তীব্ৰ বেগী দুখন ডাম্পাৰৰ মুখামুখি হোৱা সংঘৰ্ষৰ ফলত দক হাৱৈত বাগৰি পৰিল দুৰ্ঘটনাত কঠম্পি দুই চালকৰ প্ৰাণ ৰক্ষা পৰে যদিও আঘাতপ্ৰাপ্ত হয় দুইজন চালকে বোকাখাটৰ লোকজনত পথ দুৰ্ঘটনা সংঘটিত হৈছে দুৰ্ঘটনাস্থলীতে প্ৰাণ গৈছে এজন টেট শিক্ষকৰ মৃত শিক্ষকজন বোকাখাটৰ বহিখোৱা চাপৰিৰ অভিজিত চাৰু বাইকেৰে বনগাঁৱৰ স্কুললৈ গৈ থকা অৱস্থাতে তীব্ৰ বেগী বাহনে খুন্দিয়াই থৈছে শিক্ষকজনক বোকাখাট নাট্য মন্দিৰৰ সন্মুখত ভয়ংকৰ পথ দুৰ্ঘটনা 37 নং ৰাষ্ট্ৰীয় ঘাইপথত এজন পথচাৰীক মহতিয়াই নি এখন মালবাহী ট্ৰাকে দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে লংক দেৱনাথক শহীদ কমলা মিৰি অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে গোসাইগাঁও মহকুমাৰ হাপকাটাৰ উদংপাৰা গাঁৱৰ ৰামদেউ নদীত মৃতদেহ উদ্ধাৰ নদীত উদ্ধাৰ হোৱা মৃতদেহটো উদংপাৰা গাঁৱৰ চমমৰ্মৰ বুলি জানিব পৰা গৈছে সোমবাৰে বিয়লি মাকটাই গাঁও বজাৰত গৈ ঘৰলৈ গৈ থকা সময়তে চমমৰ্মৰ লোকজন আঘাত লামদি বনাঞ্চলত গুলিচালনা ঘটনাত আহত হৈছে এগৰাকী মহিলা বনকৰ্মী গুলিত মহিলাগৰাকী আহত হোৱাৰ সন্দেহ কৰা হৈছে বনাঞ্চলত খৰি কাটিবলৈ গৈছিল আহত মহিলাগৰাকীৰ সৈতে বনাঞ্চলৰ ভিতৰত আন কেইবাগৰাকীও মহিলাক উদ্ধাৰ কৰা হৈছে মঙলবাৰৰ পৰা নোহোৱা হ'ব মহানগৰীৰ দীঘলী পুখুৰী পাৰৰ খাওকলি নুনমাটিৰ পৰা ৰিজাৰ্ভ বেংকলৈ নিৰ্মাণ কৰি থকা উৰণ সেতুৰ বাবে উঠাই দিয়া হৈছে খাওকলি মঙলবাৰৰ ভিতৰত খাওকলিৰ সকলো দোকান খালী কৰাৰ নিৰ্দেশ দিয়া হৈছে তিনি দশকৰ অন্তত লেটাৰ অফ ক্ৰেডিট গোচৰ ৰায়দান কাৰ্বি আংলঙত সংঘটিত কৃষি আৰু পশুপালন বিভাগৰ কেলেংকাৰীত 5 অভিযুক্তক দোষী সাব্যস্ত কৰিছে আদালতে 7 অভিযুক্তক কৰা হৈছে দোষমুক্ত নলবাৰীত ভদ্ৰ বাংগালত গুলিচালনা ঘটনা সংঘটিত হৈছে লামডিঙৰ পিছত নলবাৰীত লক্ষ্যভ্ৰষ্ট বনকৰ্মী গুলিত আহত হৈছে ষষ্ঠ শ্ৰেণীৰ ছাত্ৰ ৱেকিবুল হোসেন চন্দ্ৰপুৰ ৰাজসভাৰ কাৰ্যালয়ত কৰ্তনৰ সিদ্ধান্ত বাতিলৰ দাবীত উত্তাল প্ৰতিবাদ মঙলবাৰে চন্দ্ৰপুৰবাসী ৰাইজে হাইবষ্ট কৰে এই প্ৰতিবাদ ৰাজ্য চৰকাৰে চন্দ্ৰপুৰ ৰাজসভাৰ বিষয় কাৰ্যালয় কৰ্তন কৰি পুনাপুৰ ৰাজসভাৰ কাৰ্যালয়ৰ লগত সংলগ্ন কৰিব বিচৰা কাৰ্য কৰিছে বিৰোধিতা চৰাইদেউ জিলাৰ সোণাৰী বিধানসভা সমষ্টিৰ অন্তৰ্গত খাপেখাটিত কংগ্ৰেছৰ উত্তাল প্ৰতিবাদ খাপেখাটি ৰাজসভাৰ বিষয় কাৰ্যালয়ৰ বিলুপ্তকৰণ প্ৰক্ৰিয়াৰ বিৰুদ্ধে হাইবষ্ট কৰিছে প্ৰতিবাদ সামগ্ৰী সমষ্টিত সংখ্যালঘু ৰাইজৰ মাজত উঠিছে বিজেপিত যোগদানৰ জোৱাৰ সমষ্টিটোত চপৰে চপৰে খহিছে এতিয়া কংগ্ৰেছৰ ভেটি সোমবাৰে নিশা বিজেপি নেতা মজিবুৰ ৰহমানৰ ওচৰত কংগ্ৰেছ আৰু ইউআইডিএফে দল ত্যাগ কৰি প্ৰায় ২ শতাধিক লোকে যোগদান কৰিছে বিজেপি মাজুলী বিধানসভা সমষ্টিত খচৰা ভোটৰ তালিকা প্ৰকাশ ৰাজনৈতিক দলসমূহৰ উপস্থিতিত মাজুলী জিলা আয়ুক্তৰ সভা কক্ষত জিলা নিৰ্বাচনী বিষয়াৰ উপস্থিতিত খচৰা ভোটৰ তালিকা প্ৰকাশ জিলাখনৰ মুঠ ১৮৪ ভোট কেন্দ্ৰত মুঠ ১,৪২,৫৫০ গৰাকী ভোটাৰৰ নাম প্ৰকাশ কৰা হৈছে। বৰপেটা জিলাতো ৪টা বিধানসভা সমষ্টিত খচৰা ভোটৰ তালিকা প্ৰকাশ কৰা হৈছে। জিলা আয়ুক্তৰ কাৰ্যালয় সভাকক্ষত আয়োজিত সংবাদ মেলত জিলাখনত এইবাৰ যোৱাবাৰৰ তুলনাত ২,৩৮১ গৰাকী ভোটাৰৰ সংখ্যা মঙলবাৰে প্ৰকাশিত খচৰাত হ্ৰাস পাইছে। বসুন্ধৰা ৩ক লৈ সদৌ অসম কোচ ৰাজবংশী ছাত্ৰ সন্থাৰ অসন্তুষ্ট প্ৰকাশ বসুন্ধৰা ৩ক লৈ চৰকাৰে যি ঘোষণা কৰিছে সেয়া কোচ ৰাজবংশী জনগোষ্ঠীৰ ৰাইজৰ মাটিবাৰী নামজাৰী বা ম্যাদীকৰণৰ ক্ষেত্ৰত অসুবিধাৰ সৃষ্টি হ'ব পাৰে বুলি সন্দেহ প্ৰকাশ কৰিছে আক্ৰাচুৰৰ কেন্দ্ৰীয় সভাপতি নিতুল ৰাজবংশীয়ে আনহাতে কোচ ৰাজবংশী জনগোষ্ঠীৰ ৰাইজৰ মাটি ম্যাদীকৰণৰ ক্ষেত্ৰত চৰকাৰে দিয়া নিয়মসমূহ শিথিল কৰি নিদিলে তেন্তে চৰকাৰ যদি নিদিয়ে তেন্তে তীব্ৰ আন্দোলন গঢ়াৰো হুংকাৰ দিছে লগতে ২০২৬ নিৰ্বাচনৰ পূৰ্বে কোচ ৰাজবংশী জনগোষ্ঠীক জনজাতিকৰণৰ মৰ্যাদাৰ দাবী তুলিছে সংগঠনটোৱে মহানগৰী হেঙৰাবাৰী প্ৰজাপতি বিবাহ ভৱনৰ সমীপত চাঞ্চল্যকৰ ঘটনা ভাৰতীয় দোকানী আৰু মালিকৰ দীৰ্ঘদিনীয়া বিবাদৰ ভয়ংকৰ ৰূপ দুখন ব্যৱসায়িক প্ৰতিষ্ঠানত অগ্নি সংযোগ কৰাৰ অভিযোগ মাটিগৰাকী আৰু বিল্ডাৰৰ বিৰুদ্ধে ডিগবৈ শোধনাগাৰৰ কাৰ্যালয়ৰ মুখ্য প্ৰৱেশদ্বাৰৰ সন্মুখত উত্তাল প্ৰতিবাদ সোমবাৰে সন্ধিয়া অৰ্ধশতাধিক ঠিকা শ্ৰমিকে হাইবষ্ট কৰে প্ৰতিবাদ ভাৰতীয় তেল নিগম অইল ইণ্ডিয়া সংগঠনে ৰাজ্যৰ বাহিৰৰ ঠিকাদাৰক ঠিকা কাম দিয়াৰ বাবে ঠিকা শ্ৰমিক ইউনিয়ন আৰু চিটু শ্ৰমিক সংগঠনে হাইবষ্ট কৰে প্ৰতিবাদ তামুলপুৰ গুৰেশ্বৰৰ বৰপথাৰত প্ৰধানমন্ত্ৰী গ্ৰাম সড়ক যোজনাৰ অধীনত পকীপথ নিৰ্মাণত ব্যাপক দুৰ্নীতি গুৰেশ্বৰ তামুলপুৰ সংযোগী পথটো নিৰ্মাণৰ কিছুদিন পিছতে কেইবা অংশত ফাট মেলাৰ লগতে ব্লেক টেপিং সমূহ উঠি যোৱাৰ অভিযোগ কৰিছে ৰাইজে গোৱালপাৰা জিলাৰ লক্ষীপুৰ খলিচাভিটা সংযোগী পথৰ দুৰাৱস্থা উক্ত পথটো মেৰামতিৰ নামত সৃষ্টি কৰা প্ৰকাণ্ড গাঁতৰ বাবে এতিয়া যাতায়াতত চৰম হাৰাশাস্তিৰ সন্মুখীন হৈছে ৰাইজ শীঘ্ৰে চৰকাৰক পথছোৱা মেৰামতি কৰাৰ দাবী কৰিছে স্থানীয় ৰাইজে শ্ৰী শ্ৰী হয়গ্ৰীব মাধৱ মন্দিৰৰ পৰিচালনা সমিতিৰ ব্যক্তিগত পদক্ষেপ প্ৰতিবছৰ দীপাৱলী প্ৰাকখনত শ্ৰী শ্ৰী হয়গ্ৰীব মাধৱ মন্দিৰৰ বছৰেকত ৰাহি হোৱা মিঠাতেল দীপাৱলী বন্তি জ্বলাবলৈ ৰাইজৰ বাজেট বিতৰাই দিয়া হয় ৭৫ টকা মূল্যত আগবঢ়াই দিয়ে মন্দিৰৰ পৰিচালনা সমিতিয়ে জামুগুৰিহাটৰ ঢৌভঙাত দুষ্প্ৰাপ্য শামুক ভঙা চৰাই উদ্ধাৰ কৰা হৈছে ঢৌভঙাৰ ২ প্ৰকৃতিপ্ৰেমী যুৱক ছালমান পগাক আৰু মুকেশ লেংগুৱে আঘাতপ্ৰাপ্ত অৱস্থাত উদ্ধাৰ কৰে চৰাইটোক পাছত চৰাইটোক ডিপ্লুঙা আঞ্চলিক বন বিভাগৰ লোকক সমজাই দিয়ে কলিয়াবৰা হাতীমুৰাত পুনৰ দুটাকৈ ঢেকীয়াপতীয়া বাঘৰ আতংক মঙলবাৰে ঘটনাস্থলীত উপস্থিত হৈ ফটকা ফুটাই বাঘ খেদাৰ চেষ্টা চলাই বন বিভাগে দুটাকৈ বাঘ একেলগে দেখি আতংকিত হৈ পৰে স্থানীয় লোক নলবাৰীত বন্যহস্তী খেদা অভিযান নলবাৰী বন বিভাগৰ নলবাৰী উত্তৰ অঞ্চল চেংনৈ কটৰা বৰঘোপাত চলিছে বন্যহস্তী খেদাৰ অভিযান ঘৰচীয়া হাতী আৰু জেচিবিৰ সহায়ত চলিছে এই অভিযান কলিয়াবৰৰ ৰাঙলু চিকনিপথাৰ অঞ্চলত বন্যহস্তী উপদ্ৰৱ ৰোধৰ বাবে ডি কৰ্বেট ফাউণ্ডেশ্যন নামৰ বেচৰকাৰী সংগঠনৰ বিশেষ পদক্ষেপ অঞ্চলটোৰ কৃষক ৰাইজৰ বাবে হাতীৰ উপদ্ৰৱ ৰোধৰ বাবে টঙি নিৰ্মাণৰ বাবে টিনপাতৰ লগতে কৃষক ৰাইজক প্ৰদান কৰে উচ্চ ক্ষমতা সম্পন্ন অত্যাধুনিক টৰ্চ লাইট হাতীৰ স্বাস্থ্য ৰক্ষা আৰু প্ৰতিপালনৰ বিষয়ত ৩দিনীয়া প্ৰশিক্ষণ কাৰ্যসূচী আৰম্ভ পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয়ত অনুষ্ঠিত এই অনুষ্ঠানৰ সভাপতিত্ব কৰে পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয় খানাপাৰাৰ বিজ্ঞান গুৰু ডক্টৰ বিবেকানন্দ শইকীয়া Guwahati Hudanagar Udyogot Onustito Hoy Fit India Swachhata Freedom Run Deobare Onustito ei Samuhiya Dorot Mukhya Otithi Rupe Uposthit Thaki Onusthanok Flag Off Kore Kamrup Mohanagar Jilar Ayukta Sumit Satamone. Dampur Lutumari long zapor Hatiri Gosokor Etiko Mitru Hise long zap Podoboni Gaot Hongotito Hose a Hidro Bidor Kotonatu Mongolbare Pua Hatman Bozat eta Bonoria Hatie Hoite Mukamuki Hoi Hutie Mito Hikuti Nahuse Azizul Hok. Mazuli Mini Hosibala Nirmanot Biapok Onium, Duriti Costa Ficador Babes, Top the Hoi Porisem Mazuli Unan, Jura Tapoli Maripunumote Nirman Porisem Mazuli Mini Hosibala, Zarbabe, Tia Norbon, Libitro, Otralica Berot, Milice, Brihot Fat. অসম সরকারে বাধি দিয়া সময় নির্মাণ সম্পূর্ণ কৰিব পৰা নাই মাজুলীৰ মিনি ফেষ্টিভালৰ কাম প্ৰায় 50 কোটিৰ অধিক টকাৰে 2017 চনৰ পৰা নিৰ্মাণ কৰি থকা ঘৰটো 2024 বৰ্ষৰ শেষত সম্পূৰ্ণ কৰিব পৰা নাই ঠিকাদাৰে বিগত 7 বছৰে সম্পূৰ্ণ কৰিব নোৱাৰিলে এই মিনি ফেষ্টিভালটো প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ দিনতে নিৰ্মাণ হৈছিল এই কাম আৰু কিন্তু এই সময়ত নিয়োগ কৰা ঠিকাদাৰক নাকি লগাব পৰা নাই বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ু যাৰ বাবে মাজুলী তেতিয়া স্তব্ধ হৈ পৰিছে উন্নয়নমূলক কামকাজ দীপাৱলী উপলক্ষে গুৱাহাটী ৰেলৱে ষ্টেচনত গুৱাহাটী ৰেলৱে বিভাগৰ কেবাটাও পদক্ষেপ গ্ৰহণ দীপাৱলীৰ সময়ছোৱাত যাত্ৰীৰ সুবিধাৰ বাবে প্লেটফৰ্মত সাধাৰণ লোকৰ প্ৰৱেশ নিষেধ কৰা হৈছে কেৱল যাত্ৰীসকলেহে প্ৰৱেশ কৰিব পাৰিব ৰেলৱে ষ্টেচনত Platform যাত্ৰী হইতে অহা লোকৰ বাবে উপলব্ধ নহয় প্লেটফৰ্ম টিকেট আনহাতে ৰেলৱে ষ্টেচনত কোনো যাত্ৰীয়ে যাতে অসুবিধাৰ সন্মুখীন নহয় তাৰ বাবে ৰেলৱে ষ্টেচনৰ মূল প্ৰৱেশ পথত থাকিব ৰেলৱে বিভাগৰ বিশেষ দল ৰেল ষ্টেচনত যাত্ৰীৰ সুবিধা হোৱাকৈ ৰেলসমূহ ৰখা সময়ো বৃদ্ধি কৰাৰ কথা ঘোষণা উত্তৰ পূব সীমান্ত ৰেলৱে বিভাগৰ সোমবাৰে নিশা এক সংবাদমেল যোগে উত্তৰ পূব ৰেলৱে সীমান্ত গুৱাহাটীত অতিৰিক্ত মণ্ডল ৰেলৱে প্ৰবন্ধকে সতৰি কৰিছে এই কথা খবৰ সময়ত নাৰেঙ্গী আৰু গুৱাহাটী ৰেল ষ্টেচনৰ পৰা দেশৰ বিভিন্ন প্ৰান্তলৈ চলিব অত্যাধুনিক দুখনকৈ বিশেষ ৰেল কিন্তু যাত্ৰী ভিৰ অধিক হলে পৰৱৰ্তী সময়ত বৃদ্ধি কৰা হ'ব বিশেষ ৰেল সেৱাৰ সংখ্যা সোমবাৰে ডিমৰিয়া সম জিলাৰ অন্তৰ্গত সোণাপুৰত শ্ৰী শ্ৰী কৃষ্ণ ৰাস মহোৎসৱৰ লাইকুটা স্থাপনৰ লগতে অস্থায়ী কাৰ্যালয় উন্মোচন কৰা হয় 9 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে 15 নৱেম্বৰৰ পৰা 23 নৱেম্বৰলৈকে অনুষ্ঠিত হ'ব ৰাস মহোৎসৱ Baksa Boromar, Portombarki, Brihotor Rah Mohotsabor Laikuta Stapon, Brihotor Boromar Logote, Yar Kakoria, Kuriru, Digao Hamuri, Ever Portombarki Rah Mohotsab, Punra, November, Hadinako, Bornato Kajo, Orostabo. Kakat Rah Mohotsab Committee, Mukomoti Montabisa Harman, Zonal Hinabat, Tolwa, Hilpi Hokla, Pratanodi, Sironton, Jubo Hongkoi, Rah Mohotsabor Babe, Prostitusolite Homote, Mukomote Kohona Kora, or Toka Hijabape, or Test of Hoka, or Boporise, Bulikorise, Montepo. ভাৰতৰ বিভিন্ন ঠাই লগতে শ্ৰীলংকাত অনুষ্ঠিত হয় ৰোজগাৰ মেলা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাৰ্চুৱেলি নিয়োগ পত্ৰ বিতৰণ কাৰ্যসূচী আৰম্ভ কৰে ৰোজগাৰ মেলাত কেন্দ্ৰীয় বিদেশ ৰাজ্য মন্ত্ৰী আৰু বুৱা কথা বিভাগৰ ৰাজ্যিক মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটা উপস্থিত থাকে গুৱাহাটীত অনুষ্ঠিত হৈছে কেন্দ্ৰীয় চৰকাৰৰ ৰোজগাৰ মেলা এই ৰোজগাৰ মেলাত দেশৰ 51245 গৰাকী যুৱক যুৱতীয়ে লাভ কৰিছে নিযুক্তি পত্ৰ এই কাৰ্যসূচীত ভিডিঅ' কনফাৰেন্সৰ যোগেৰে ভাষণ প্ৰদান কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মহানগৰী সমিতি ইউএছটিমত আয়ুৰ্বেদিক চিকিৎসা মহাবিদ্যালয় উদ্যোগত নৱম বাৰ্ষিক আয়ুৰ্বেদ দিৱস পালন কৰা হয় আয়ুৰ্বেদ দিৱসৰ লগত সংগতি ৰাখি আয়ু আহাৰ মেলা প্ৰদৰ্শন কৰা হয় দি কৰ্বেট ফাউণ্ডেশ্যনৰ প্ৰশংসনীয় পদক্ষেপ কলিয়াবৰ চেকনি তেতুলগুৰিত প্ৰায় 2 শতাধিক গছপুলি প্ৰতিপালন কৰাৰ প্ৰচেষ্টা হাতত লৈছে দি কৰ্বেট ফাউণ্ডেশ্যনে নতুনকৈ ৰোপণ কৰা গছপুলিসমূহ ঘেৰ দিয়াৰ ব্যৱস্থা কৰিছে ব্যক্তিগত সংস্থাটোৱে News18 Assam Northeast দ্বাৰা হাৰদিয়া দুৰ্গাপূজাত অনুষ্ঠিত জিলা ভিত্তিক শ্ৰেষ্ঠ তিনিটা মণ্ডপৰ চৰাইদেউ জিলাৰ এটা বঁটা বিতৰণী অনুষ্ঠান সম্পন্ন কৰা হয় চৰাইদেউ জিলাৰ সোণাৰী চৰাইদেউ জিলা ক্ৰীড়া সন্থাৰ কাৰ্যালয়ত অনুষ্ঠিত হয় বঁটা প্ৰদান অনুষ্ঠান চৰাইদেউ জিলা ভিত্তিক তিনিটা শ্ৰেষ্ঠ দুৰ্গা মণ্ডপৰ প্ৰতিযোগিতাত প্ৰথম পুৰস্কাৰ লাভ কৰে সোণাৰী তিনিআলি দুৰ্গাপূজা কমিটিয়ে দ্বিতীয় পুৰস্কাৰ লাভ কৰে সোণাৰী আনন্দপাৰা দুৰ্গাপূজা কমিটি আৰু তৃতীয় পুৰস্কাৰ লাভ কৰে 115 সংখ্যক মথুৰাপুৰ বাগিচা দুৰ্গাপূজা কমিটি যোৰহাটৰ বহু পাইকাৰী ব্যৱসায়ীয়ে গ্ৰাহকক জিএছটি বিলৰ পৰিৱৰ্তে কেঁচা ৰচিদ দি লাখ লাখ টকাৰ দীপাৱলী সামগ্ৰী বিক্ৰী কৰিছে যাৰ ফলত ৰাজ্য চৰকাৰে বৃহৎ পৰিমাণৰ ৰাজহ হেৰুৱাবলগীয়া হৈছে বিগত বৰ্ষৰ দেৱালীৰ সময়ছোৱাত বহু ব্যৱসায়ী তথা সাধাৰণ লোকৰ পৰা এই তথ্য পোহৰলৈ আহিছিল এবাৰো অনুৰূপ ধৰণে কেঁচা ৰচিদ প্ৰদান কৰি লাখ লাখ টকাৰ ফটকা আতচবাজি বিক্ৰী কৰা হৈছে ফলত চৰকাৰে হেৰুৱাব লগিয়া হৈছে লাখ লাখ টকাৰ ৰাজহ কালী পূজাক লৈ ব্যাপক প্ৰস্তুতি জখলাবন্ধাৰ কদমতলীৰ সাৰ্বজনীন শ্ৰী শ্ৰী মা কালী মন্দিৰত ফুলৰ মালাৰে সজাই পৰাই তোলা হৈছে কালী মন্দিৰটো বিগত 30 বছৰ ধৰি মন্দিৰটোত আয়োজন কৰি অহা হৈছে কালী পূজা কালী পূজালৰ মাজত মাত্ৰ এটা দিন থকা অৱস্থাত বিখন ব্যস্ততা কাজিৰঙাৰ হাতীখুলিৰ মেনময় শিল্পীসকলৰ মাজত কালী দেৱীৰ প্ৰতিমাত সেই পৰক দিয়াত ব্যস্ত হৈ পৰিছে মৃত শিল্পীসকলে মঙলবাৰে সকলো প্ৰতিমা পূজাথলীলৈ পঠিয়াব লাগিব শিল্পীসকলে যা জলপান লাৰু পিঠা প্ৰস্তুত কৰি আত্মনিৰ্ভৰশীল তেজপুৰৰ প্ৰেৰণা আঞ্চলিক মহিলা সমিতিয়ে প্ৰস্তুত কৰি উলিয়াইছে ৰং বিৰঙৰ মমবাতি কমলাক্ষী ৰাজখোৱা প্ৰদান কৰা 10 দিনীয়া প্ৰশিক্ষণত এই মমবাতি হ'ব প্ৰস্তুত কৰিছে আত্মনিৰ্ভৰশীল গোটৰ মহিলাসকলে ৰাজ্যৰ সমষ্টি ভিত্তিক খছৰা ভোটাৰ তালিকা প্ৰকাশ তালিকা অনুসৰি ৰাজ্যৰ মুঠ ভোটাৰ 2,56,28,671 জন ইয়াৰে 1,23,16,952 জন পুৰুষ ভোটাৰ আৰু মুঠ মহিলা ভোটাৰ সংখ্যা হৈছে 1,23,16,951 গৰাকী আৰু তৃতীয় লুংগাৰ ভোটাৰৰ সংখ্যা হৈছে 388 গৰাকী অমাগত পোহৰৰ উৎসৱ দীপাৱলী দেশীয় লাইটেৰে ভৰি পৰিছে ঢেকিয়াজুলি বিপণীসমূহ পূৰ্বতৰ তুলনাত যথেষ্ট হ্ৰাস পাইছে চীনা লাইটৰ চাহিদা এবাৰ ইলেক্ট্ৰনিক মমবাতি পানী ঢালিলে জ্বলি উঠা লাইটে আকৰ্ষিত কৰিছে সকলোকে নলবাৰীৰ বাহজানীৰ মা আইকন নামৰ আতচবাজি কাৰখানা এবাৰ তৈয়াৰ কৰি উলিয়াইছে বিবিধ ধৰণৰ আতচবাজি ইয়াৰে ইজৰাইল নামৰ আতচবাজিয়ে 2 কিলোমিটাৰ দূৰত্বলৈ বিলাব পোহৰ আৰু একলব্য নামৰ আতচবাজিয়ে ৰঙীন কৰি তুলিব আকাশ জখলাবন্ধা বজাৰত মাটিৰ চাকি বিক্ৰী কৰাত ব্যস্ত মৃৎশিল্পীসকল পুত্ৰক লগত লৈ ৰাজপথৰ দাঁতিত নিজে তৈয়াৰ কৰা মাটিৰ চাকি বিক্ৰী কৰাত ব্যস্ত জখলাবন্ধাৰ এগৰাকী মহিলা মৃৎশিল্পী সাবিত্ৰী দেৱী ভাৰত ভূটান সীমান্তৰ ঘাগৰা বজাৰত মাটিৰ চাকিৰ চাহিদা বৃদ্ধি মৃৎশিল্পীসকলে হাতেৰে নিৰ্মাণ কৰা মাটিৰ চাকি বিচাৰি বজাৰত ভিৰ কৰিছে গ্ৰাহকসকলে মেচিনত বনোৱা চাকিৰ চাহিদা বজাৰত পূৰ্বতকৈ কমি আহিছে যাৰ বাবে পূৰ্বতকৈ বেছি বিক্ৰী হৈছে মাটিৰ চাকি দীপাৱলীৰ সময়ত তেলৰ চাকি প্ৰত্যাপন জনাবলৈ বজাৰত ভৰি পৰিছে এতিয়া পানীৰ চাকিৰে পানী ঢালি দিয়াৰ লগে লগে জ্বলি উঠে চাকিসমূহ কাৰণ এই পানী চাকিসমূহত সংযোগ কৰা হৈছে বেটাৰী আৰু সেই বেটাৰীৰ সহায়ত জ্বলি উঠে এই চাকিসমূহ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে ধেমাজি সদৰৰ বিভিন্ন বিপণীসমূহত ফটকাৰ লগতে ৰং বিৰঙী আলোকেৰে দোকানসমূহত এতিয়া উপলব্ধ হৈছে গ্ৰাহকৰ পছন্দ অনুসৰি ফটকা ফুলজাৰীৰ লগতে আন আন সামগ্ৰী বিক্ৰী কৰিবলৈ বিক্ৰেতাসকলে সাজু কৰি ৰাখিছে দীপাৱলী উপলক্ষে শিৱসাগৰ আতচবাজি দোকান তথা গোদামত দেখা গৈছে গ্ৰাহকৰ ভিৰ পোৱাৰে পৰা ৰং বিৰঙৰ আতচবাজি বিচাৰি ভিৰ কৰিছে গ্ৰাহকসকলে আনহাতে আতচবাজি মজুতকৰণ আৰু বিক্ৰীৰ ক্ষেত্ৰত কেতবোৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা জাৰি কৰিছে প্ৰশাসনে গোৱালপাৰা দীপাৱলী বজাৰত গ্ৰাহকৰ ভিৰ নানা ধৰণৰ লাইটেৰে ভৰি পৰিছে গোৱালপাৰা নতুন বজাৰ লাইটৰ বিপণীসমূহ বজাৰত এবাৰ হ্ৰাস পাইছে চীনা লাইটৰ চাহিদা চীনত নিৰ্মিত লাইটৰ স্থান লৈছে দেশী লাইটসমূহে অমাগত পোহৰৰ উৎসৱ দীপাৱলী আৰু কালী পূজা সেউজ দীপাৱলী উদযাপনৰ বাবে থলুৱা ফটকা আতচবাজিৰে ভৰিছে বজাৰ দীপাৱলী প্ৰাকখনত বজাৰত ফটকা আতচবাজিৰে ভৰিছে ঢেকিয়াজুলিৰ বজাৰ কিন্তু গ্ৰাহকৰ হেৰেঙা উপস্থিতিক লৈ চিন্তিত হৈ পৰিছে ব্যৱসায়ীসকল সোমবাৰে সন্ধিয়া কেৰালাৰ তিৰুৱন্তপুৰমত আকস্মিক দুৰ্ঘটনাত পতিত হয় মুখ্যমন্ত্ৰীৰ কনভয় কেৰালাৰ মুখ্যমন্ত্ৰী পিনাৰায়ি বিজয়নগৰ কনভয়ৰ সন্মুখত থকা এখন বাহন হঠাৎ ৰখাই দিয়াত সংঘটিত হয় দুৰ্ঘটনাটো কেৰালাত আতচবাজিৰ পৰা ভয়ংকৰ অগ্নিকাণ্ড এই ভয়াবহ অগ্নিকাণ্ডত আহত হৈছে 150ৰো অধিক লোক কেৰালাৰ এটা মন্দিৰত উৎসৱ চলি থকাৰ সময়তে এই ঘটনাটো সংঘটিত হৈছে কেৰালাৰ নীলেশ্বৰমত অনুষ্ঠান চলি থকাৰ মাজতে সংঘটিত হৈছে এই ভয়ংকৰ বিস্ফোৰণ বীৰকাভু মন্দিৰত জমা কৰি ৰখা আতচবাজি ভঁৰালত জুই লগাৰ ফলত ভয়ংকৰ ৰূপ ধাৰণ কৰে আহতসকলক ইতিমধ্যে কেইবাখনো হস্পিটেলত ভৰ্তি কৰোৱা হৈছে অগ্নিকাণ্ডৰ ঘটনা সোমবাৰে মাজনিশা সংঘটিত হৈছে জম্মু কাশ্মীৰত সেনাৰ গুলিত 3টা সন্ত্ৰাসবাদী মৃত্যু হৈছে আখানু সেক্টৰৰ কেৰি পাতালত সেনাই চলোৱা অভিযানৰ সময়তে 3টা সন্ত্ৰাসবাদীয়ে সেনাৰ গুলিত হেৰুৱাই পায় কেৰি পাতালত আৰু 2 সন্ত্ৰাসবাদী লুকাই থকাৰ আশংকাত সেনাই চলাইছিল এই অভিযান সন্ত্ৰাসবাদীৰ বিৰুদ্ধে অভিযানত প্ৰাণ হেৰুৱালে ফেণ্টমে জম্মু কাশ্মীৰ সুন্দৰবানী সেক্টৰৰ আছানত সন্ত্ৰাসবাদীৰে হৈছিল সংঘৰ্ষ সন্ত্ৰাসবাদীৰ বিৰুদ্ধে অভিযানত নামিছিল ভাৰতীয় সেনা বাহিনী ডগ স্কোৱাডৰ সদস্য ফেণ্টমো নামিছিল অভিযানত অযোধ্যাত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ অন্তত এবাৰ প্ৰথমবাৰৰ বাবে উদযাপিত হ'ব দীপোৎসৱ। অযোধ্যাৰ দীপোৎসৱত এবাৰ একেলগে জ্বলিব 25 লাখ বন্তি। মঙলবাৰে সন্ধ্যা সৰ্জুন তীৰত একেলগে জ্বলি উঠিব 25 লাখ বন্তি। মাৰ্কিন ৰাষ্ট্ৰপতি জো বাইডেন উদ্যোগত হোয়াইট হাউসত দীপাৱলী উদযাপন কৰা হৈছে। দীপাৱলী উপলক্ষে অনুষ্ঠিত বিশেষ অনুষ্ঠানত অধিক ভাৰতীয় মূলৰ 600ৰো অধিক মার্কিন বাসিন্দা উপস্থিত আছিল। Coming up, presented by Italian olive oil aru bhejhajor gunere samriddha Jack olive oil body oil. Dhuburi sanghot Rakibul Hussain Nirudek ei bishesh posterre bhorise Dhuburir rajpot. Coming up, presented by Italian olive oil aru bhejhajor gunere samriddha Jack olive oil body oil. Ariya logalika homoise druto hongbar pra pitailbar. Namaskar.